হ্যালো স্টুডেন্টস, আজি আমি আলোচনা করিম এইচএস সেকেন্ড ইয়ারর অর্থাৎ ক্লাস টুয়েলভর অসমীয়া পাঠ্যক্রমর এটি বিশেষ গুরুত্বপূর্ণ অধ্যায় অর্থাৎ হস্তিবিধান পুথি পাঠটির বিষয়ে আজি আমি আলোচনা করার লগতে এই হস্তিবিধান পুথি পাঠটির পৰা হবলগীয়া সকলোবোৰ প্রশ্নর উত্তর আৰু পুৰণি প্রশ্ন কাকতসমূহ যিবোৰ প্রশ্ন আহি গৈছে সেই প্রশ্নবোৰৰ উত্তরও আজি এই ভিডিওটোৰ মাধ্যমেৰে প্ৰদান কৰিম। আৰু ইয়াৰ লগতে এটি বিশেষ মন কৰিবলগীয়া কথা যে তোমালোকৰ এই হস্তিবিধান পুথি পাঠটির পৰা তোমালোকৰ 1 মার্কসর আর 2 মার্কসর শর্ট কোয়েশ্চনের লগতে 5 মার্কসর লং কোয়েশ্চনও আহে, ঠিক আছে? আর তোমালোকৰ 5 মার্কসর লং কোয়েশ্চন গদ্যাংশৰ পৰা তোমালোকে দুটা পাবা, ঠিক আছে? তোমালোকক অৰ দিব, ঠিক আছে? তোমালোকক যিকোনো দুটা কৰিব দিব। আৰু তোমালোকে মোৰ মাতৃমুখ দৰ্শন, মগনিয়াৰ, তাৰপিছত আনন্দৰাম বৰুৱা, তোমালোকে এই পাঠবোৰৰ পৰাও তোমালোকে 5 মার্কসৰ কুৱেশ্যন পাবা, তোমালোকক অৰ দিয়া থাকিব। গতিকে আজি আমি আলোচনা কৰিম ইয়াৰে এটি গুৰুত্বপূৰ্ণ অধ্যায় হস্তিবিধান পুথি, ঠিক আছে? তাৰ লগতে মই কৈ দিওঁ, মই মোৰ মাতৃমুখ দৰ্শন, মগনিয়াৰ, আনন্দৰাম বৰুৱা, ভাৰতীয় আদৰ্শত বৈৰাগ্য এই পাঠবোৰৰ মই উত্তৰ অৰ্থাৎ অল কুৱেশ্যন এনচাৰ মই ভিডিঅ'ত আপলোড কৰিছোঁ, তোমালোকে চেনেলত গৈ চাই ল'বা। আৰু মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম, তোমালোকে ক্লিক কৰি মোৰ মাতৃমুখ দৰ্শনৰ সকলো প্ৰশ্নোত্তৰ লিখি ল'ব পাৰিবা, ঠিক আছে? গতিকে আজি দেৰি নকৰি আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকে আৰম্ভণিৰ পৰা একদম শেষলৈকে চাই যোৱা আৰু উত্তৰবোৰ লিখি ল'বা আৰু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা যাতে পৰৱৰ্তী ভিডিঅ'বোৰ পাই থাকিব পাৰা। মই ইতিমধ্যে পলিটিকেল ছায়েন্সৰ, এডুকেশ্যনৰ, ইংলিছৰ, লজিকৰ মই ভিডিঅ' আপলোড কৰিছোঁ, তোমালোকে গৈ চাই চাই এনচাৰবোৰ লিখি ল'বা, বুজাই দিয়া হৈছে লেচনবোৰ, ঠিক আছে? আৰু মই কবিতাৰ দিছোঁ, মই ইতিমধ্যে মই আঘোণৰ কুঁৱলি দিলোঁ, ইয়াৰ পিছত মই উভতি অহা কবিতা দিম, কৰুণতন দিম, মই কৈশোৰ কাল আৰু ইয়াৰ উপযোগী শিক্ষাৰ ওপৰত প্ৰশ্ন দিছোঁ, ঠিক আছে? আৰু বুজাই দিছোঁ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে তোমালোকৰ। গতিকে তোমালোকে ৰচনাও পাবা পৰীক্ষা, ঠিক আছে? 10 মার্কসর ৰচনাও অসমীয়াত আহে। গতিকে তোমালোকে ভিডিঅ'বোৰ চাবা চেনেলত গৈ কেনে, ঠিক আছে? আৰু চাই চাই লিখি ল'বা। গতিকে আজি আমি আলোচনা কৰিম হস্তিবিধান পুথি পাঠটিৰ বিষয়ে। গতিকে এতিয়া আমি মূল পাঠলৈ আহিছোঁ আৰু দৰকাৰী কথাবোৰ কৈ দিছোঁ। এতিয়া আমি মূল পাঠলৈ আহিছোঁ, মূল পাঠটি তোমালোকে দেখিব পাৰিছা, এইবোৰ তোমালোকৰ কিতাপৰ পাঠভিত্তিক প্ৰশ্নৰ উত্তৰ। আৰু ইয়াৰ লগতে মই ইম্পৰ্টেণ্ট পুৰণি প্ৰশ্নৰ কাৰণত আহি যোৱাৰ ভিতৰৰ প্ৰশ্ন উত্তৰো লিখি উলিয়াইছোঁ, ঠিক আছে? তোমালোকে চাই চাই লিখি ল'ব পাৰিবা ধুনীয়াকৈ, মই এতিয়া তোমালোকক পঢ়ি দিম আৰু বুজাই দিম, ঠিক আছে? তোমালোকক প্ৰশ্নবোৰ কিছুমান প্ৰশ্ন পঢ়ি দিম যাতে তোমালোকে ধুনীয়াকৈ লিখি ল'ব পাৰা, ঠিক আছে? চোৱা, প্ৰথম প্ৰশ্ন কি কৈছে, হস্তিবিধান পুথি শীৰ্ষক পাঠটিৰ পৰা সংগ্ৰহ কৰা হৈছে, মানে এইটো সংগ্ৰহ কৰা হৈছে সূৰ্যকুমাৰ ভূঞাৰ বিবিধ প্ৰবন্ধ পুথিৰ পৰা সংগ্ৰহ কৰা হৈছে। দ্বিতীয়টো হৈছে হস্তিবিধান পুথি শীৰ্ষক প্ৰবন্ধটি প্ৰথমতে ক'ত প্ৰকাশ পাইছিলে, এইটো প্ৰথমতে জয়ন্তী আলোচনীৰ প্ৰকাশ পাইছিলে, ঠিক আছে? কটন কলেজৰ প্ৰথমগৰাকী অসমীয়া মানে অধ্যাপকৰ নাম কি আছিলে, সূৰ্যকুমাৰ ভূঞা। এইবোৰ তোমালোকৰ কিতাপৰ পাঠভিত্তিক প্ৰশ্ন, তোমালোকে ধুনীয়াকৈ চাই চাই লিখি ল'বা, ঠিক আছে? তাৰপিছত তোমালোকৰ 4 নম্বৰ প্ৰশ্নটো হৈছে সূৰ্যকুমাৰ ভূঞাৰ গৱেষণা গ্ৰন্থখনৰ নাম কি, এংলো আছামিজ ৰিলেশ্যনছ, ঠিক আছে? মনত ৰাখিবা। তাৰপিছত হস্তিবিধানৰ সাৰ সংগ্ৰহ পুথিখন কোনে ৰচনা কৰিছিলে, এই পুথিখন সুকুমাৰ বৰকাটে ৰচনা কৰিছিলে, এইটো দৰকাৰী প্ৰশ্ন পৰীক্ষাত আহি যোৱা, ঠিক আছে? তাৰপিছত তোমালোকৰ 2019 প্ৰশ্নটো আহিছিলে, চোৱা যে হস্তিবিধানৰ সাৰ সংগ্ৰহ পুথিখন কোনে আৰু কেতিয়া ৰচনা কৰিছিলে, এইটো সুকুমাৰ বৰকাটে ৰচনা কৰিছিলে, ঠিক আছে? মানে মহাৰাজা শিৱসিংহ আৰু বৰকুঁৱৰী অম্বিকাদেৱীৰ আদেশ অনুসৰি সুকুমাৰ বৰকাটে 1734 খ্ৰীষ্টাব্দত ৰচনা কৰিছিলে। আৰু এটি অতি দৰকাৰী প্ৰশ্ন, গুৰুত্বপূৰ্ণ প্ৰশ্ন, ঠিক আছে? মই কৈ দিওঁ, প্ৰশ্নটো হৈছে তোমালোকৰ যে হস্তিবিধান পুথিত উল্লেখ থকা চিত্ৰকৰ দুগৰাকীৰ নাম দিলবৰ আৰু দোচাই, ঠিক আছে? মনত ৰাখিবা, তোমালোকৰ এইটো আহি গৈছে পুৰণি প্ৰশ্নৰ কাৰণত। আৰু ভিতৰুৱা প্ৰশ্নটো উল্লেখ আছে, মই উল্লেখ কৰি দিছোঁ। নেক্সট, তোমালোকৰ পুৰণি অসমীয়া মানে সচিত্ৰ পুথি দুখনৰ নাম, ঠিক আছে, বা সাঁচি পুথিয়া পুথি নামো দিব পাৰে, তোমালোকে লিখিবা। হস্তিবিধান ধৰ্মপুৰাণ আৰু আছে ঘোঁৰা নিদানো আছে, ঘোঁৰা নিদানো সুকুমাৰ বৰকাঠৰে হয় দিয়া, ঠিক আছে? নেক্সট, হস্তিবিধান পুথিৰ মানে চিত্ৰবোৰ কোনে অংকন কৰিছে, মই ইতিমধ্যে কৈ দিছোঁ আৰম্ভণিতে, চোৱা 1 নম্বৰ প্ৰশ্ন কৈ দিছিলোঁ যে হস্তিবিধান পুথিৰ চিত্ৰবোৰ অংকন কৰিছে দিলবৰ আৰু দোচাই নামৰ দুজন মোগল মানে শিল্পকাৰে, ঠিক আছে? মনত ৰাখিবা, এওঁলোক দুজন মোগল আছিলে। নেক্সট হ'ল হস্তিবিধান পুথিত কোনকেইজন লোকৰ চিত্ৰ মানে অংকিত হৈছে, মানে গ্ৰন্থকাৰ সুকুমাৰ বৰকাট আৰু দুগৰাকী চিত্ৰকৰ দিলবৰ দোচাই, তাৰপিছত ৰজা শিৱসিংহ, বৰকুঁৱৰী অম্বিকা দেৱীৰ কথা মানে উল্লেখ হৈছে, ঠিক আছে? তাৰপিছত তোমালোকৰ এতিয়া মই নেক্সট কুৱেশ্যনলৈ আহিছোঁ, নেক্সট পেজলৈ, তোমালোকৰ ইণ্টাৰনেলৰ ভিতৰুৱা প্ৰশ্ন উত্তৰ, চোৱা হস্তিবিধান পুথি শীৰ্ষক পাঠটিৰ পৰা সংগ্ৰহ কৰা হৈছে। ইতিমধ্যে তোমালোকৰ কিতাপত পাঠভিত্তিক প্ৰশ্নটো আছে, ভিতৰুৱা প্ৰশ্ন হিচাপেও আছে, যে যোগেন্দ্ৰ নাৰায়ণ ভূঞা সম্পাদিত সূৰ্যকুমাৰ ভূঞাৰ বিভিন্ন
মানে বিবিধ প্ৰবন্ধ নামৰ গ্ৰন্থৰ পৰা সংগ্ৰহ কৰা হৈছে। নেক্সট হৈছে হস্তিবিদ্যানৰ পুথি শীৰ্ষক প্ৰবন্ধটো প্ৰথমতে ক'ত প্ৰকাশ পাইছে, জয়ন্তী আলোচনীত ইতিমধ্যে মই মানে উল্লেখ কৰিয়ে দিছোঁ, ঠিক আছে। তাৰ লগতে মই লিখিও দিছোঁ ভিতৰুৱা প্ৰশ্ন, যিহেতু চোৱা চন লিখি দিছোঁ আৰু শুক্লেশ্বৰ বৰাৰ সম্পাদিত সেইটোক উল্লেখ কৰি দিছোঁ। কটন কলেজৰ প্ৰথমগৰাকী অসমীয়া অধ্যাপক সূৰ্যকুমাৰ ভূঞা মই কৈ দিছোঁ। তাৰপিছত সূৰ্যকুমাৰ ভূঞাৰ গৱেষণা গ্ৰন্থ এংলো আছামিজ ৰিলেশ্যন উল্লেখ কৰি দিছোঁ। তাৰপিছত হস্তিবিদ্যানৰ সাৰ সংগ্ৰহ পুথিখন কোনে আৰু কেতিয়া ৰচনা কৰিছিলে মই উল্লেখ কৰিয়ে দিছোঁ, যে হস্তিবিদ্যানৰ সাৰ সংগ্ৰহ পুথিখন সুকুমাৰ বৰকাটে ৰজা শিৱসিংহ আৰু বৰকৰী অম্বিকা দেৱীৰ আদেশ অনুসৰি 1734 খ্ৰীষ্টাব্দত ৰচনা কৰিছিলে। পুথিখনৰ ছবিবোৰ কোনে অংকন কৰিছিলে, দিলবৰ আৰু দুচাই নামৰ দুজন মোগল শিল্পীয়ে, ঠিক আছে। পুৰণি অসমীয়া সচিত্ৰ পুথি দুখনৰ নাম হস্তিবিদ্যানম, ঘোঁৰানিদান, ধৰ্মপুৰাণ, সচিত্ৰ ভাগৱত, গীত গোবিন্দ গোটেইখিনি আছে, ঠিক আছে। তোমালোকে যিকোনো দুটা লিখিলে হৈ গ'ল। নেক্সট আছে হস্তিবিদ্যানৰ পুথিত কোনকেইজন লোকৰ মানে চিত্ৰ অংকন কৰা হৈছে মই কৈ দিছোঁ, যে এটা নতুনকৈ উল্লেখ কৰি দিছোঁ তোমালোকক, ঠিক আছে। চোৱা হস্তিবিদ্যানৰ পুথিত গ্ৰন্থকাৰ চিত্ৰকৰ দুগৰাকীৰ কথা, ৰজা শিৱসিংহ বৰকুঁৱৰী অম্বিকা দেৱীৰ কথা আৰু ৰাজকুমাৰ উগ্ৰসিংহ কোঁৱৰৰ চিত্ৰ উল্লেখ কৰা হৈছে, চিত্ৰৰ অংকিত কৰা হৈছে, ঠিক আছে, মনত ৰাখিবা। নেক্সট মানে হস্তি গ্ৰন্থ বুলিলে কি বুজা, হস্তি মানে হস্তি গ্ৰন্থ মানে হাতী বিষয়ক পুথি, মনত ৰাখিবা, হস্তি মানে হাতী, মনত ৰাখিবা, ঠিক আছে। গতিকে হস্তিক লৈ মানে যিবোৰ গ্ৰন্থ লিখা হৈছে সেইবোৰে মানে হৈছে হস্তি গ্ৰন্থ, ঠিক আছে। মানে বিবিধ গ্ৰন্থ আছে, গজেন্দ্ৰ চিন্তামণিৰ আছে হস্তি গ্ৰন্থ, সুকুমাৰ বৰঘাটৰো পাইছাই যে হস্তিবিদ্যানৰ পুথি, য'ত হাতীৰ প্ৰকাৰ, লক্ষণ, ৰোগ নিৰাময়ৰ উপায় গোটেইখিনি উল্লেখ কৰা থাকে। মানে হস্তি বশ কিদৰে কৰিব পাৰে, হস্তি বশ কৰাৰ মানে মন্ত্ৰ, সেইবোৰ কথা উল্লেখ আছে। তাৰপিছত তোমালোকৰ এটি দৰকাৰী প্ৰশ্ন যিবোৰ পৰীক্ষাত আহি গৈছে, যে ব্যৱহাৰিক সাহিত্য বুলিলে কি বুজা, ঠিক আছে। ব্যৱহাৰিক সাহিত্য বুলিলে কি বুজা, দুখন অসমীয়া ব্যৱহাৰিক সাহিত্যৰ নাম। গতিকে ব্যৱহাৰিক সাহিত্য হৈছে ব্যৱহাৰিক মানে মানুহৰ ব্যৱহাৰিক জীৱনৰ লগত জড়িত অন্ন, বস্ত্ৰ, বাসস্থান অথবা জীৱ জন্তুৰ গুণাগুণ, স্বাস্থ্য আদিক বিষয় হিচাপে লৈ ৰচিত ব্যৱহাৰিক জ্ঞানৰ পুথিবোৰকে ব্যৱহাৰিক সাহিত্য বুলি চিহ্নিত কৰিব পৰা যায়, ঠিক আছে, মনত ৰাখিবা। আৰু দুখন অসমীয়া মানে ব্যৱহাৰিক সাহিত্য পুথিৰ নাম হ'ল হস্তিবিদ্যানৰ সাৰ সংগ্ৰহ, ঘোঁৰানিদান, তোমালোকৰ ধৰ্মপুৰাণৰ কথা উল্লেখ কৰিব পৰা, ঠিক আছে, গীত গোবিন্দৰ কথা উল্লেখ কৰিব পৰা, মনত ৰাখিবা। এতিয়া আমি গৈছোঁ নেক্সট প্ৰশ্নলৈ আৰু অন্তিম প্ৰশ্নলৈ, যে তোমালোকৰ অতি দৰকাৰী প্ৰশ্ন, হস্তিবিদ্যানৰ পুথিৰ বিষয়বস্তু আহে পৰীক্ষাত আহিবলগীয়া, মনত ৰাখিবা। হস্তিবিদ্যানৰ পুথিৰ মানে পাতিৰ মূল বিষয়বস্তু কি, তোমালোকে ক'বা যে হস্তিবিদ্যানৰ পুথিৰ মানে মূল বিষয়বস্তুটো আৰম্ভ কৰাৰ আগতে তোমালোকে উল্লেখ কৰিব লাগিব ৰচক কোন, হস্তিবিদ্যানৰ পুথি পাতি মানে এইটো হস্তিবিদ্যানৰ পুথিৰ ৰচক কোন, ঠিক আছে। হস্তিবিদ্যানৰ পুথি কাৰ আদেশ অনুসৰি কেতিয়া ৰচনা কৰা হৈছিলে, মানে তোমালোকৰ মহাৰাজা শিৱসিংহ আৰু বৰকুঁৱৰী অম্বিকা দেৱীৰ আদেশ অনুসৰি সুকুমাৰ বৰকাটে 1734 খ্ৰীষ্টাব্দত ৰচনা কৰিছিলে। চিত্ৰকৰ দুগৰাকী দিলবৰ দুচাইৰ নাম উল্লেখ কৰিবা। তাৰপিছত উল্লেখ কৰিবা যে হস্তিবিদ্যানৰ পুথিৰ মানে মূল বিষয়বস্তু কি হয়, ঠিক আছে। হস্তিবিদ্যানৰ পুথিৰ পাতিৰ মূল বিষয়বস্তু হৈছে যে হাতীৰ লক্ষণ, ঠিক আছে, হাতীৰ ৰোগ নিৰাময়, হাতীশাল নিৰাময়, হাতী বন্ধাৰ নিয়ম, হাতীৰ বিবিধ লক্ষণ, বিবিধ হাতীৰ লক্ষণ, যুদ্ধ মানে যুদ্ধ কৰা হাতীৰ লক্ষণ, ঐৰাৱত হাতীৰ কথা, মই জাষ্ট তোমালোকক মূল কথাখিনি কৈ দিছোঁ, তোমালোকে প্ৰশ্নটো উত্তৰ ধুনীয়াকৈ চাই চাই ধুনীয়াকৈ লিখি ল'ব পাৰিবা, ঠিক আছে। গতিকে চাই চাই প্ৰশ্ন উত্তৰবোৰ তোমালোকে ধুনীয়াকৈ লিখি ল'বা আৰম্ভণিৰ পৰা শেষলৈকে। গতিকে আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰিছোঁ। তোমালোকে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু অতি সোনকালে সকলোকে শ্বেয়াৰ কৰা, যাতে মই পৰৱৰ্তী ভিডিঅ'বোৰ তোমালোকক দি থাকিব পাৰোঁ। অতি সোনকালে শ্বেয়াৰ কৰি দিয়া, আৰু আজিৰ ভিডিঅ'ৰ মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম মোৰ মাতৃমুখ দৰ্শনৰ, ঠিক আছে। তোমালোকে চাই চাই প্ৰশ্নবোৰৰ উত্তৰ লিখি ল'বা, কিতাপৰ গোটেই প্ৰশ্ন উত্তৰ আছে দিয়া, ঠিক আছে। গতিকে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিয়া, যাতে পৰৱৰ্তী ভিডিঅ'বোৰ পাই থাকিব পাৰা। আৰু তোমালোকে চেনেলত এডুকেশ্যনৰ, পল চায়েন্সৰ, তোমালোকে লজিকৰ, ইংলিছৰ ভিডিঅ' পাই থাকিবা, ঠিক আছে। ইতিমধ্যে মই আপলোড কৰি দিছোঁ, তোমালোকে সোনকালে লিখি ল'বা। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে যথেষ্ট ধন্যবাদ। আজি আমি ভিডিঅ'টো ইয়াতে সামৰিছোঁ।